ভিডিও তো কৰি গিয়া না কম সেখন মই তেতিয়া হলে কোন হয় গম পা পুলিশ মাতি দিয়া কিবা ছোৱালী দিয়া নিচিনা লাগিছে দেই হয় কোনে ক'লে হেল্ল' হেল্ল' কোনে ক'লে হাই গাইজ হোৱাটছআপ কি খবৰ সকলোৱে আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' গাইজ আজি ফাৰ্ষ্ট এপ্ৰিল আৰু ফাৰ্ষ্ট এপ্ৰিলতো চবকে এপ্ৰিল ফুল বনাব লাগিব তো যিহেতু মই সুৰভিৰ লগত নাই লাষ্ট ইয়েৰ মই সুৰভিৰ লগত বহুত বেয়া প্ৰেংক এটা কৰিছিলোঁ এনেকৈ পোক পৰুৱা পেলাই মেলি ইনচেক্ট প্ৰেংক কৰিছিলোঁ বাট এইবাৰ যিহেতু মই ওচৰত নাই তাই তো সেইকাৰণে মই ভণ্টিক মাতিছোঁ আজি ভণ্টিয়ে মই মিলি কেইটামানক আজি আমি এপ্ৰিল ফুল বনাম তো ধুনীয়াকৈ ভিডিঅ'টো চাওক এণ্ড ভিডিঅ'টো এনজয় কৰক প্ৰেংক কলছবোৰ ভাল লাগে বাট প্ৰেংক কল নহয় এইটো এপ্ৰিল ফুল কল হ'ব তো সেইকাৰণে এনজয় চ' গাইজ ফাৰ্ষ্ট আমি ষ্টাৰ্ট কৰিম এপ্ৰিল ফুলটো সুৰভি দি সুৰভিক কল কৰাৰ পিছত পম্পীক কল কৰিম সুৰভি আৰু পম্পী একেলগে নাই মানে সুৰভি ক'ৰবাত ফুৰিব গৈছে ফুৰিব মানে কিবা কাম আছে আৰু পম্পী ঘৰতে আছে বোলে তো ফাৰ্ষ্ট সুৰভিক কল কৰোঁ মোৰ লগত ইপচি আছে মানে ইপচিয়ে অলপমান হেল্প কৰি দিব হেল্ল' ঐ শুনা না ডাঙৰ কেছ এটা হ'ল এই কিবা তোমাক বিচাৰি কোনোবা ল'ৰা এটা আহিছে তোমাৰ এক্স বয়ফ্ৰেণ্ড নেকি কোনোবা নাজানো বেয়া চিঞৰ বাখৰ কৰি আছে তলত ৰে চিঞৰ বাখৰ কৰি আছে আমাৰ ঘৰ তলত নাজানো ৰে আমাৰ ঘৰ ফ্ৰণ্টত গোটেই গীত ভাঙো ভাঙো কৰি দিপচি খুৰা তুমি নাজানো নহয় অথনিৰপৰা চিঞৰি আছে তোমাৰ স্কুলৰ বোলে ভাল পোৱা আছিলে কোনোবা হাত চাত কাটিছিলে বোলে তোমাৰ কাৰণে অ চিঞৰি আছে হাত কাটিছিলো তাৰ কাৰণে মই স্কুলত একেলগে বহিছিলো এনেকে কৈছে ফটোখন মাৰিব পাৰা নাই নহয় ল'ৰাটো য'ত ত'ত দৌৰি দৌৰি আছে মানে কিবা মদ চদ খাইছে নেকি তুমি ওপৰৰ পৰা নোৱাৰিব নহয় দেখি আমি আমি বিল্ডিঙৰ ওপৰৰ পৰাহে তোমাৰ হেৰি চাই আছো তাৰ মাথাটো দেখি আছো যে এই ফ্ৰেণ্ড নহয় তোমাৰ কোনোবাই স্কুলৰ বোলে ভাল পোৱা এই ভিডিঅ'ত দেখা নাপাবা তাৰ মাথাটোহে দেখা পাই ওপৰৰ পৰা মনত পেলাইছো পটককে কোন আছিলে তুমি এনেকুৱা ল'ৰা এটা কিয় ভাল পাইছিলা স্কুলত আরে তুমি হাঁহিব আহিছা ইমান ইমান ডাঙৰ সিচুয়েশ্যন হৈছে তুমি হাঁহিছা পুলিচ মাতিবলৈ বাহিৰত ওলাব লাগিব ন ঘৰৰ পৰা কাৰণ সি ওলাব দিয়া নাই আকৌ ঘৰৰ পৰা লাঠি চাঠি লৈ আহিছে মাৰিবলৈ অ এপ্ৰিল ফুল আমি একেলগে আজি চবকে মাৰিব পাৰিম নেপালৰ পৰা হা কি কৰিছা চবকে ফোন মাৰিম নেক্সট পম্পীক মাৰিম পম্পীক তুমি নক'বা পম্পীটো নাই তোমাৰ লগত বয়ে একেটা বস্তু পম্পীক দিম এতিয়া পম্পীক কল কৰিছো এতিয়া এইটো নামৰ পম্পী মোৰ চেভ নাই সেইটো কাৰণে উঠোৱা নাই
হেল্ল' ঐ সৌৰভে কৈছোঁ, কিবা কষ্ট কানেকশ্যন হৈছিল নেকি? কোনো বেলেগ কোনোবাই উঠাইছিলে? শুনা না শুনা না ঐ কোনোবা এটা তোমাৰ কোনোবা চিনাকি কোনোবা ল'ৰা এটা নাজানো আমাৰ ঘৰৰ ফ্ৰণ্টত আহি কিবা হাল্লা কৰি আছে, পম্পিক লাগে পম্পিক লাগে কিবা। সঁচাকে কৈছো, তুমি ইপচি খুদা মিছা কৈছো। পম্পিবা সঁচাকে আহিছে, তলত ৰখি আছে ল'ৰাটো, অথনি বা চিঞৰি আছে। পম্পি লাগে বুলি কবা মানে আমি সুধিলো বেলেগ পম্পি কথা কৈছে নেকি বুলি, তাৰপিছত কৈছে নহয় সৌৰভে ভনীয়েক বোলে মানুহ ওলাই আছে। তোমাৰ আছে নেকি কোনোবা চিনাকি এফালে আমাৰ ঘৰৰ ওচৰত? তুমি ইমান চিঞৰি আছো অথনিবা, বুজি পোৱা নাই এতিয়া কোন কুকুৰকেইটা নাযাওঁ বুলি কৈছে? সঁচাই কৈছে, সঁচাই কোৱাচোন, হয়নে নহয়? কিবা আছে নেকি কোনোবা এনেকুৱা কোনোবা চিনাকি আছে নে আমাৰ ঘৰৰ ফালে? মানে আমাৰ তুমি পম্পি হয়নে কোনোবা বেলেগ পম্পি আমি মানে চিঞৰ হোৱা নাই, সেইকাৰণে সুধিছিলো। আমাৰ ঘৰৰ গেটৰ ফ্ৰণ্টত মানে ৰবা, সেই ফিল্ডৰ ফালে গ'ল। কোনোবা আছে নেকি বা জ্যোতিষ নে কিবা নেকি বাৰু নামটো? জ্যোতিষ নাই নেকি? জ্যোতিময় চ্যুতিময় কিবা আছে নেকি? কিবা জ্যোতি জ্যোতি কৈ হা কি কোৱা, কোনোবা হয় তেতিয়া? কুকুৰকেইটা ৰখালে কেনেকে হ'বনো, চিঞৰ বাখৰ কৰিছে ন ৰবা। খেদিলে বেয়া হ'ব নহয় এতিয়া, সঁচা ভাল পাব পাৰে। লাঠি চাঠি লৈ আহিছে আকৌ, লাঠি লৈ আহিছে। কি ফুল? এপ্ৰিল। ক'ত এপ্ৰিল ফুল গ'ল? ঐ কোনোবা ছোৱালীজনীয়ে তোমাক ভাল পায় নেকি বে? আমাৰ ঘৰৰ ওচৰত আহিছে, সেৱাক লাগে বুলি কৈছে। সঁচাই কৈছো, ইপচি খুদা তুমি বিশ্বাস নকৰিবি। সঁচাকে ৰখি আছে তলত, সঁচাকে ৰখি আছে বে। ঐ তোমাৰ কিবা একাউণ্টটো শেষ হ'ল নেকি বে? জি টি মেছেজ আহিছে বে আমালৈ। অঁ বে, কিবা কিবি মেছেজ আহিছে বে, হাউ ডেয়াৰ ইউ কিবা কিবি ইপচিলে আহিছে মেছেজ। নাজানো বে, ফেচবুক নেকি? হা ইনষ্টা, ইনষ্টাত আহিছে। অঁ ইপচিলে মেছেজ আহিছে বে কিবা কিবি, নীলমণি লাভস্মী কিবা কিবি এইবোৰ আহিছে। অঁ বে অঁ নীলৱ দাদা, হেল্ল' হেৰি, এনেকৈ যা তা মেছেজবোৰ আহি আছে, কোনোবা ছোৱালীয়ে দিয়াৰ নিচিনা লাগিছে দেই। ঢেৰ কিবা কিবি দিছে, ঢেৰ বে ঢেৰ। পাছৱৰ্ডটো চেঞ্জ কৰি দিয়া, বৰ ষ্ট্ৰং পাছৱৰ্ড এটা দি দিয়া। মই এবাৰ স্ক্ৰীনশ্বট কেইটা দি আছো, তুমি ইনষ্টাগ্ৰামত ৰিপৰ্ট কৰি দিয়া। চ' গাইজ, আজি যিহেতু এপ্ৰিল ফুলৰ দিনাখনি, মই বহুত দিনৰ পাছত ঘৰ আহিছোঁ, বহুত দিন মানে 10-12 দিনৰ পাছত ঘৰ আহিলোঁ। তাৰপিছত ইপচিৰটো এক্সাম শেষ আগতে ভণ্টিৰ, আৰু কৰ্ণৰো এক্সাম শেষ আজি। ত' আমি ভাবিছোঁ অকণমান ওলাই এপাক ফুৰি আহোঁ, ভণ্টিহঁতক ওলাই লৈ যাওঁ, মা যাব, ভণ্টি আৰু কৰ্ণ, আমি তিনিটা ওলাই যাম। এণ্ড ধুনীয়াকৈ আপোনালোকক দেখুৱাম। এতিয়া অলপমান ষ্ট্ৰীট ফুড চুড খাম গুৱাহাটীৰ, জিম চিম মাৰি আহিলোঁ মই মানে ভালকৈ। এতিয়া খাবলৈ মানে টেনশ্যন নাই, পূৰা আৰামছে খাব পাৰিম। ফুলীয়াটোৱে বেলেগ, আমি আহি পালোহি, আমি ডিচাইড কৰিলোঁ যে আমি কটন কলেজ এভইড কৰি আজি আহোঁ ষ্টাৰবাকছ, বিকজ কটনত অলপ বহুত বেছি ভিৰ হ'ব আজি ছেটাৰডে, যিহেতু উইকেণ্ড হয় তাতে, আৰু চবৰে মেট্ৰিক চেছ আছে, চবেই পাৰ্টি কৰিব আহিছে, মানে চবেই এনজয় কৰিব আহিছে, সেইকাৰণে বহুত বেছি ভিৰ। আৰু গাড়ীখন এইফালে দূৰতে পাৰ্ক কৰিলোঁ, আৰু এতিয়া যাম ষ্টাৰবাকছ, লেটছ গো। পালোহি, লাষ্ট এবাৰ সুৰভিহঁতৰ লগতে আহিছিলোঁ, সুৰভি সুৰভি মাক আৰু ককায়েকৰ লগত। আজি নেক্সট টাইম আহিছোঁ ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ, বঢ়িয়া জেগাটো দেখি ধুনীয়া লাগিছে।
ঘূৰি লৈছে অসমত ইমান ধুনীয়া ধুনীয়া ইম্প্ৰুভমেণ্ট গুৱাহাটীখনত একদম মানে দেখি ফ্ৰেছ লাগি গৈছে। তাতে ব্ৰহ্মপুত্ৰখন মই দিনত আহি পোৱা নাই সেইকাৰণে ব্ৰহ্মপুত্ৰখন দেখি পোৱা নাই দিনত, বাট ইভিনিং চালিয়ে লাগিছে ভাইবটো বহুত ধুনীয়া। কেফে ডাবল মোকা ফ্ৰেপেচিনো এইটো ধুনীয়া, কে এ আৰ এন এ আৰ এন এ। আমাৰ খানা আহি গ'ল চিজ কেক, এইটো কিবা এগ কিবা কিবি হয়, বাকী চাৰিটা মোকা ফ্ৰেপেচিনো আৰু এইটো গৰম ফ্ৰেপেচিনো। খোৱা গুচাই গুচাই ল'লো, কাটি দিব নালাগে ফটো। চ' গাইজ আমি খালোঁ আৰু এইটো লৈ আহিলোঁ বিকজ সিহঁতি এটাত বহুত বেছি আইচ দিছিলে, মই ক'লোঁ আৰু পাৰিলে চেঞ্জ কৰি দিওঁ, তো চেঞ্জ কৰি দিলে এইটো পাছত মই নাখাওঁ আৰু, বহুত কেলৰিজ হৈ যাব নোৱাৰোঁ সকলোৱে যাব, তো সেইকাৰণে এইটো লৈ যাম কোনোবা এজনে খাই খাব আৰু হোৱাইট মোকা ফ্ৰেপেচিনো। আৰু এইখন আজি খালী এনেই ছেটাৰডেটো সেই কনচাৰ্ট চনচাৰ্ট হৈ থাকে, ধুনীয়া লাগে খুব। অঁ ই নেৰা হ'ল, ই আমাৰ লগত যায় বোলে, এতিয়া যাবি নেকি? হে আহ।